নমস্কাৰম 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 ৱেলকাম টু মাই শিৱম ষ্টুডিঅ' আসাম ইউটিউব চেনেল সকলোকে স্বাগতম জনাইছো মোৰ শিৱম ষ্টুডিঅ' আসাম ইউটিউব চেনেললৈ আহক এটি নতুন ভিডিঅ'লৈ আজি মই আকৌ আপোনালোকৰ মাজত পলাশ শিৱম এটি টেক ভিডিঅ'লৈ মই আজি আহিছো আপোনালোকৰ মাজত এটা সমস্যা আমাৰ আমি সকলোৱে এণ্ড্ৰইড মোবাইল ব্যৱহাৰ কৰোঁ আৰু এণ্ড্ৰইড মোবাইলৰ কিছুমান সমস্যা আছে তাৰে ভিতৰত এটা সমস্যা হৈছে টক বেক আৰু ডাবল টেপিং সমস্যা আপুনি যি কৰিব খুজিব টক বেক কথা কৈ থাকিব গুগলৰ পৰা আপোনালোকক কৈ থাকিব এইটো হ'ল ফেচবুকত গ'লে ফেচবুক ক'ব কিন্তু আপুনি ওৱান টেপিঙত আপুনি ফেচবুকটো খুলিব নোৱাৰিব হোৱাটছআপত গ'লে হোৱাটছআপ ক'ব খুলিব নোৱাৰিব নানানটা সমস্যা মোবাইলটো অপাৰেট কৰিবলৈ বহুত যন্ত্ৰণা হৈ যায় আৰু তেনেকুৱা এটা সমস্যা মোৰ ক্ষেত্ৰতো হৈছে আৰু তাৰে সমাধান কেনেকৈ কৰিছোঁ মই সেইখিনি কথাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু আপোনালোকো উপকৃত হ'ব বুলি আশা কৰিলোঁ আৰু আহক আমি ভিডিঅ'টো যোৱাৰ আগতে আপোনালোকক ৰিকুৱেষ্ট কৰোঁ আকৌ এবাৰ শিৱম ষ্টুডিঅ' আছে আমি ইউটিউব চেনেলটো আপোনালোকে যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ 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 ছাবস্ক্ৰাইব কৰি দিব আৰু আহক ডাবল টেপিং আৰু টক বেক এই সমস্যাটোৰ সমাধান কেনেকৈ কৰিম আমি তাৰ মাজলৈ আপোনালোকক লৈ যাওঁ আহক এইটো ভিভো V20 মোবাইল আপোনালোকে দেখিছে এইটো ভিভো V20 মডেল আৰু বেলেগ বেলেগ মোবাইলতো হয় এই অসুবিধাটো আপোনালোকে গম পাব এতিয়া অসুবিধাটোনো কি এতিয়া এনেকৈ অন কৰাৰ লগে লগে খালী গুগলৰ পৰা কথাই কৈ থাকিব ডাবল কাম আপুনি কিবা এটা কৰিব যাব একোৱেই নহয় এইফালে যাব এইফালে দিব আপুনি একো কৰিব নোৱাৰে একচুৱেলি এইটো কোৱা এটা সমস্যা ইমান সমস্যা আপুনি কাৰোবাক ফোন কৰিব লাগে ফোনো কৰিব নোৱাৰে ডাবল ক্লিক কৰিব লাগিব তাৰ লগত কথা কৈ থাকিব এনেকৈ বহুত দিগদাৰি গতিকে এই সমস্যাটোৰ সমাধান কেনেকৈ কৰিম এই বিষয়টো লৈয়ে আজিৰ ভিডিঅ'টো কিমান দিগদাৰি দেখিছে এতিয়া ডাবল টেপ টেপিঙৰ কাৰণে এটা আঙুলিৰে দিলে এটা আঙুলিৰে কাম নকৰে দুটা আঙুলিৰে দিব লাগিব আৰু দুটা আঙুলিৰে এনেকৈ দুটা আঙুলি লৈ এনেকৈ তলৰ পৰা ওপৰলৈ এনেকৈ দিব লাগিব দিলে আপোনাৰ এইখিনি আহিলে আমি ছেটিঙত যাব লাগিব এনেকৈ দুটা আঙুলিৰে একেলগে দিব লাগিব আমি ছেটিঙত যাম এতিয়া ছেটিংটো বিচাৰি ল'ম এই ছেটিংটো পালোঁ ছেটিঙত আমি দুবাৰ ক্লিক কৰিম কিবা কৰিলে কিবা কৈ থাকে এইটো এইটো আহিবই নালাগিছিলে এতিয়া ছেটিং এনেকুৱাই এইটো ডাঙৰ এটা সমস্যা একচুৱেলি এইবিলাক দুটা আঙুলিৰে এনেকৈ দিছোঁ আকৌ ছেটিঙত যাব লাগিব ছেটিঙত গ'লে আকৌ কিবা বেলেগ আহি গ'ল দেখিছে কিবা কৰিলে কিবা আহে এইটো এটা ডাঙৰ সমস্যা তাৰমানে মোবাইলৰ যেতিয়া প্ৰথম হ'ব আপোনালোকে বিষয়টো যদি গম নাপায় বহুত কষ্ট হয় আকৌ মেছেজেছ আহি আছে দেখিছে কিমান এটা সমস্যা ঠিক কৰিবলৈ ছেটিংছত আমি এনেকৈ তলফালে চাম যদি দুটা আঙুলি একে সমানত দিব লাগিব যদি এটা আঙুলি যদি অকণমান লেট হয় তেতিয়াও কাম নকৰে ছেটিংছত গৈ আমি এতিয়া তলফালে আমাৰ এছেচিবিলিটি লাগে এছেচিবিলিটিৰ তলত নাই সেইকাৰণে আমি কৰিম কি ইয়াৰে ওপৰৰ ছেটিঙৰ ইয়াত আমি চাৰ্চ কৰিম চাৰ্চ কি বুলি কৰিম ইয়াত অতি সোনকালে কীবোৰ্ডৰ মাউচৰ দৰে অতি সোনকালে ইয়াত চাৰ্চ কৰিব লাগে এইটো আহি টক বুলি লিখিব লাগিব টি এ এল কে টি এ এল কে টক বুলি লিখাৰ লগে লগে ইয়াতে আহিব দুই নম্বৰটো টক বেক বুলি আহিব টক বেকত লাহেকৈ এনেকৈ ছিলেক্ট কৰি ল'লোঁ তাৰপিছত ডাবল ক্লিক কৰি টক বেক এক্সেচিবিলিটি এইটো তাৰমানে তাত নাছিলে সেইকাৰণে আমি টক বুলি ইয়াত লিখি ল'ব লগা হৈছে এতিয়া টক ইয়াত মই যাম ইয়াতে আকৌ ডাবল ক্লিক কৰিম কৰি ইউজ টক বেক ইউজ টক বেকটো গম নোপোৱাকৈ কেতিয়াবা অন হৈ যায় যিটো মোৰ ক্ষেত্ৰত হৈছিলে আপোনালোকৰ ক্ষেত্ৰতো হ'ব পাৰে যিসকলে জানেতো ভাল কথা আৰু নজনাসকলৰ কাৰণে এই ভিডিঅ'টো আৰু এইটো ইউজ টক বেক এইটো মই অফ কৰোঁ কেনেকুৱা কৰিম ডাবল ক্লিক কৰাৰ লগে লগে এনেকৈ আহিলে ষ্টপ কৰি দিব লাগিব ছিংগল কৰিলে নহয় কিন্তু আকৌ ষ্টপটো ডাবল টক বেক অফ হ'ল এতিয়া আপোনাৰ মোবাইলটো আপুনি বিচৰাৰ ধৰণে সুন্দৰ হৈ গ'ল এতিয়া যি ইচ্ছা থাকে আকৌ আগৰ দৰে আপুনি কৰিব পাৰে মোবাইলটো এইটোৱে আছিল আজিৰ এটি সৰু টেকনিকেল ভিডিঅ' আৰু আপোনালোকে কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব যদি এই ভিডিঅ'টোৰ পৰা অকণমান হ'লেও আপোনালোকে উপকৃত হৈছে বা নজনা কথা এটা শিকা বুলি ভাবিছে তেতিয়াহ'লে প্লিজ কমেণ্ট কৰি মোক নিশ্চয় জনাব আৰু লাইক কৰিব কমেণ্ট কৰিব
Sibam Studio Assam YouTube channel to jodi etiao subscribe kora nai please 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 subscribe koribo notun notun video apnaloke sai thakibo apnalokor moromot apnalokor senehot ami notun notun kiba kaam koribole sahok korisu agbari goi asu aru ebla kori monot shanti labh kori asu aru notun eti video t ako lok pam apnalokok tetialoke mok bidai diok tata bye bye apnalokok sukhole thakok.